বিভিন্ন পৰিভ্ৰমী চৰাই আশ্ৰয়স্থল দীপৰ বিল গুৱাহাটী মহানগৰীৰ দক্ষিণ পশ্চিম দিশত অৱস্থিত এক বিস্তৃত জলাহভূমি। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ দীপৰ বিল বিভিন্ন জীৱ জন্তু তথা পৰিভ্ৰমী চৰাই আশ্ৰয়স্থল হোৱাৰ লগতে প্ৰাকৃতিকভাৱে সংৰক্ষিত পানীৰ এলেকা। আহোম আৰু মোগলৰ শাসনকালত দীপৰ বিলক জাহাজ নিৰ্মাণ আৰু বয় বস্তু উঠা নমা কৰিবলৈ ব্যৱহৃত হৈছিল বুলি জনা যায়। ইয়াৰ জলাহভূমি প্ৰায় 4.5 বৰ্গ কিলোমিটাৰ জুৰি বিস্তৃত আৰু গভীৰতা প্ৰায় 6 ফুট। পানী মেটেকা, জলীয় ঘাঁহ, পদুম আদিৰে ভৰপূৰ দীপৰ বিলক 2002 চনত ৱাইল্ড লাইফ ইণ্টাৰনেশ্যনেলে পৰিভ্ৰমী চৰাইৰ বাবে গুৰুত্বপূৰ্ণ এক অঞ্চল বুলি চিহ্নিত কৰিছে। চাৰিওকাষৰ পৰা অহা আগ্ৰাসন, ক্ৰমাগত বাঢ়ি অহা যান্ত্ৰিকতা তথা কাষেদি পাৰ হৈ যোৱা উত্তৰ পূব সংমণ্ডল ৰেলৱেৰ ৰদগজ ৰেলালিটোৰ হুলস্থুলত দীপৰ বিলৰ চৰাই কলকাকলি হ্ৰাস পাই আহিছে বুলি স্থানীয় লোকৰ পৰা জনা গৈছে।